পালেংশাকৰ এক কেৰিখন একেবাৰে অন্তিম পৰ্যায়ত আছে আৰু আপোনাক স্বাগতম জনাইছো কামিৰিছ ব্লগৰ অন্য এটা ভিডিঅলৈ আৰু কিচেনত যিহেতু আহিছো গতিকে এটা ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সেইটো হৈছে কণীৰ ৰেচিপি আৰু কণীৰ ৰেচিপি মানে কণীখন কিহেৰে বনাম পালেংশাকেৰে পালেংশাকেৰে কণী বনাম আৰু কেনেকৈনো বনাওঁ গোটেই ভিডিঅ'টো আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ আৰু লগতে কি কি লাগিব এইখিনি আপোনালোকক দেখুৱাই দিওঁ প্ৰথমতে লৈছোঁ পিঁয়াজ পিঁয়াজ এটা আছে বিলাহী এটা লৈছোঁ আদা আৰু নহৰু থেতলাই লৈছোঁ আৰু প্ৰথমতে কি কৰিব লাগিব কেৰাহী এখন ল'ব লাগিব আৰু কেৰাহীত দিব লাগিব পানী পালেংশাকটো বইল কৰি ল'ম তাৰমানে এতিয়া কেৰাহীত পানী দিম এক গিলাচমান পানী দিলে হ'ব আৰু পানীখিনি এতিয়া গৰম হ'ব দিম আৰু পানীখিনি গৰম হ'লে তাত পালেংশাকখিনি দিম আৰু পালেংশাকটো বইল কৰিম পালেংশাকখিনি কাটি লোৱা নাই দীঘলে দীঘলে আছে আৰু সৰু সৰু পালেঙৰ পাত হয় আৰু অলৰেডি ধোৱা মেলা হৈ গৈছে আৰু এতিয়া ৰেডি কৰি লৈছোঁ আৰু এইখিনি সময়ত পানীখিনি গৰম হৈ দিব ভালকৈ এতিয়া পানীখিনি গৰম হ'ব ধৰিছে আৰু পানী দি দিম পালেংশাকখিনি আৰু এতিয়া পালেংশাকখিনি অকণমান বইল কৰি ল'ব লাগিব ইয়াতে বইল কণী লৈছোঁ চাৰিটা আৰু এই কণী চাৰিটাত নিমখ আৰু হালধি সানি লওঁ আৰু তাৰপিছত কণীকেইটা ফ্ৰাই কৰিব লাগিব পালেংশাকটো বইল হৈ গ'ল আৰু গেছটো এতিয়া অফ কৰি দিওঁ আৰু পালেংশাকখিনি পানীৰ পৰা উঠাব লাগিব আৰু এইখিনিতে কণী চাৰিটাও চাৰিটাতো নিমখ হালধি সানি ল'লোঁ আৰু কণী চাৰিটা প্ৰথমতে বইল ফ্ৰাই কৰি লওঁ আৰু অলপ অলপ কাট কৰি দিছোঁ কণীকেইটা যাতে মানে কাঢ়ি দিয়াৰ পিছত ভালকৈ সোমাই যায় মছলাখিনি আৰু এতিয়া কি কৰোঁ পালেংশাকৰ পাতখিনি এখন প্লেটলৈ আনিব লাগিব পালেংশাকখিনি এতিয়া বহুত গৰমে আছে পালেংশাকখিনি ঠাণ্ডা হওক আৰু ঠাণ্ডা হ'লে ইয়াৰে এটা পেষ্ট বনাব লাগিব গৰম হৈছে আৰু কেৰাহীত দিম তেল আৰু তেল অলপ বেছিকৈ দি দিলোঁ কাৰণ কণীটো ফ্ৰাই কৰি উঠি কাৰীখন ইয়াতে বনাব পাৰিম সেইকাৰণে বেছিকৈ দি দিলোঁ এবাৰতে তেলটো আৰু তেলটো এতিয়া ভালকৈ গৰম হওক আৰু গৰম হ'লে কণীকেইটা ফ্ৰাই কৰি লওঁ এতিয়া তেল গৰম হৈছে আৰু কেৰাহীত এটা এটাকৈ কণী বহাই যাওঁ ফ্ৰাই হোৱা সময়খিনিত কি কৰোঁ মিক্সি জাৰ এটা লওঁ আৰু পালেংশাকটো এটা পেষ্ট বনাই লওঁ আৰু ইয়াতে কণীটো ফ্ৰাই হ'ব দিছোঁ আৰু মোটামুটি কণীখিনি ফ্ৰাই হৈয়ে দিছে কণীকেইটা তাৰপৰা চাইড উঠাই দিওঁ আৰু ইয়াতে পালেংশাকৰ পেষ্টটো ৰেডি হৈ আছে এইটো এতিয়া কেৰাহী কণীকেইটা নমাই দিলোঁ আৰু কেৰাহীখন গৰম হৈছে মানে তেলখিনি আছিলে বেছিকৈ দিয়া আছিলে এতিয়া ভালকৈ বনোৱা আৰম্ভ কৰি দিওঁ বাকীখিনিও পালেংশাকেৰে কণী প্ৰথমতে ইয়াতে দিম গোটা জিৰা আৰু গোটা ধনিয়া তেলত দি দিলোঁ গোটা জিৰা আৰু গোটা ধনিয়া লং আৰু ইলাচি দিলোঁ ইলাচি দুটা তিনিটা দিছোঁ লং তিনিটা দিছোঁ তাৰপিছতে তেলত দিম পিঁয়াজ এতিয়া দিম বিলাহী কাটি লোৱা বিলাহী তাৰপিছত দিম নহৰু আৰু দিম আদা আৰু এতিয়া এইখিনি ভালকৈ লাৰিব লাগিব এইখিনি অকণমান ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব আৰু সেইকাৰণে কম জুইত ভাজি আছোঁ জুইটো বঢ়াব নালাগে কম জুইতে ভাজিব লাগিব আৰু এইখিনি এতিয়া ৰঙচুৱাকৈ ভজা গৈছে আৰু ইয়াতে নিমখ হালধি দিয়া নাই এতিয়া নিমখ হালধি দিম ইয়াতে প্ৰথমতে দিম সোৱাদ অনুসৰি নিমখ অলপ হালধি অলপ আৰু এইখিনি এতিয়া লাৰি দিম আৰু এতিয়া ফাইনেলি ইয়াতে দিম বইল কৰা মিক্সি কৰা পালেং শাকখিনি গোটেইখিনি দি দিম ইয়াতে আৰু ইয়াতে মই কোনো ধৰণৰ জ্বলা ব্যৱহাৰ কৰা নাই ইয়াতে ইচ্ছা কৰি জলকীয়া গুড়ি দিব পাৰে
জলা দিব পারে কিন্তু জলা নিদি বুলি ভাবিছো আমার জলা দিলে আর বাবুয়ে খাব নয় হয়ে গতিকে জলাটো নিদিও আর এটা কম জিল অকনমান ভাজিব লাগিব আর মিক্সি জারটোত এক কাপমান পানি দি দিছো আর ভালকে কুটি দিও মানে লড়াই দিও আর ইয়াতেও ভালেখিনি লাগি থাকে তো আর এইখিনি এতিয়া পানি গোটেখিনি ইয়াতে দি দিলো আর এতিয়া কম জুইত অল্প সময় উতলিব দিম আর লগতে এতিয়া ইয়াতে দিম কসুরি মেথি কসুরি মেথি দিম ইয়াতে কিন্তু কারণে চালখিনি দি আছো বললে আর তুমি এইখিনি লাগি থাকো অকনমান ইকো লাগি কৰিছো আর ইয়াতে দিম মই এতিয়া কসুরি মেথিটো অকনমান বহাই দিম তেতিয়া ভালকে থাকি যাব আর এটা ইয়াতে দি দিম কণীবর এটা কণীকেইটা দি দিম এটা কিন্তু গোটেইটা ঢালি দিব ঢালি দিম আর এটা ভালকে লাড়িব লাগিব কারণ কণীকেইটার ভিতর পালে শাকর রসটো সুমাব লাগিব তেতিয়াহে নহলে এনে যদি উপরতে ভাজি থাকে কণীকেইটা কণী এটা সাইডে মানে হাঁক এটা চাইডে তেতিয়া নহ'ব জুইটো অলপ কমাই দিম একেবারে হারা হারা হয়েছে গাড়িখন দেখিবলৈ কালারটো চাওক খুব ধুনিয়া হয়েছে আর এতিয়া অকনমান উঠলিব দিওঁ এতিয়া পালেং শাকর কারিখন মানে পালেং শাকর এক কারিখন একেবারে অন্তিম পর্যায়ে আছে আর এতিয়া অন্তিম পর্যায়ে দিম অকনমান গরম মশলা বেশি নিদো অলপ দিম গরম মশলা অলপ দি দিলো আর এতিয়া জুইটো অফ করে দিওঁ আর এইটো গরম গরম ভাতৰ লগত নহলে রুটির লগতো পাৰি খাব আৰু ফাইনালি কণীৰ পালেং শাকেৰে কণীটো বনোৱা হৈ গ'ল আৰু ইয়াৰে ওপৰত দি দিলোঁ অকণমান ক্ৰীম তেতিয়া টেষ্টটো আৰু অলপ ভাল হয় আৰু এইফালে এতিয়া ভাতটো বহাই দিছোঁ আৰু এটা হুইচেল আহিলে ভাতটো অফ কৰি দিম আৰু ভাতটো খাই ল'ম লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ পালেং শাকেৰে কেনেকৈ কণী কাৰী বনাব পাৰি আৰু সঁচাই এই ৰেচিপিটো খাই বহুত ভাল লাগে বহুত টেষ্টি হয় খাবলৈ আশা ৰাখিছোঁ আপোনালোকেও নিশ্চয় এবাৰ ট্ৰাই কৰি চাব আর আজির রেসিপিটির আজির ভিডিওটি এইখানে সমাপ্ত করছো আপনাদের ভিডিওটি চাই থাকার বাবে আপনাদের বহুত বহুত ধন্যবাদ আর যখন চ্যানেলটি প্রথমবার কারণে আছে এবার চ্যানেল সাবস্ক্রাইব করব অলটো ক্লিক করে দিব যাতে মানে আগলকে আসবলীয় নতুন ভিডিও নোটিফিকেশনব আপনাদের অতি সোনকালে পায় নিচেটো আসব অফটো করো আর টাটা বাই বাই।